হেল্ল' ৰাইজসকল, আশা কৰোঁ আপোনালোক সকলোবোৰ ভালেই আছে। মই দিগন্তে আপোনালোকক মোৰ উন্নতি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আমি আজি ওলাইছোঁ মায়ে মই এনেকুৱা এখন ঘৰলৈ, যিখন ঘৰলৈ নেকি আমি সৰু হৈ থাকোঁতে প্ৰত্যেকটো গৰম বন্ধতেই গৈছিলোঁ। হয়, আপোনালোকে চাগে গম পাইছে, মই মামাৰ ঘৰৰ কথা কৈছোঁ, মানে এনাইদেউৰ ঘৰৰ কথা কৈছোঁ। আৰু লাষ্ট 1.5-2 বছৰমান মই মামাৰ ঘৰলৈ যোৱা নাছিলোঁ। সেইকাৰণে পূজা বন্ধ যিহেতু ঘৰ গৈ আছিলোঁ, ঘৰ গৈ থকাৰ কাৰণে মায়ে ক'লে ব'ল দুইটাই মামাৰ ঘৰৰ পৰা আহোঁগৈ, আৰু ময়ো ওলাই দিলোঁ। আৰু লগতে আমি পালোহি সোৱণশিৰি নদী। সোৱণশিৰি নদীৰ পাৰতে মোৰ মামাৰ ঘৰ বুলি ক'ব পাৰি, মানে চাউল ধোৱাত। আৰু এইটো পূৰা হাইৱে কাষতে মোৰ মামাৰ ঘৰ আছে। আৰু এয়া বাইক ভাইকৰ কথা ভিতৰত পালোঁ। মামীয়ে চাহ দিলে খাবলৈ, চাহ খালোঁ। আৰু চাহ খাই মামাহঁতৰ ভাইটি ভণ্টিৰ লগত মা আৰু মই ওলালোঁ ওচৰতে থকা মাহীজনীৰ ঘৰলৈ। এয়া মাৰ সৰু ভনীয়েক, আৰু ঘৰ মানে মাকৰ ঘৰৰ ওচৰতে বিয়া হৈছে। আৰু তাতে বাইক ভনীয়েকৰ কথাই চিগা নাই। তাৰ পৰা আহিলোঁ, আহি পিনি এয়া মামীয়ে খৰধৰকৈ আমাক ভাত বনাই দিলে। আমি ভাত নাখাওঁ কৈছিলোঁ, তথাপিতো দিলে আৰু ভাত খালোঁ কেইটামান। খাই মেলি এয়া মই ঘৰ যাবলৈ মাক কৈ আছোঁ, ঘৰ যাওঁ দেৰি হৈছে বুলি, কিন্তু মায়ে কথাই চিগা নাছিলে। বহুত দিনৰ পিছত লগ পাইছিলেতো মানুহখিনিক। তো আজিলৈ ইমানেই। আপোনালোকক অন্য এটি ভিডিঅ' লগ পাম। ধন্যবাদ।